নিশ্চিতভাৱে আজিৰ পৰা আৰম্ভ হৈছে পেৰিছ অলিম্পিক আৰু এইবাৰ পেৰিছ অলিম্পিকত ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰিছে অসমৰ একমাত্ৰ বক্সাৰ লাবিনা বৰগোঁহাই আৰু মই বৰ্তমান উপস্থিত আছোঁ লাভিনা বৰগোহাঁই যিহেতু আজিৰ পৰা খেল আৰম্ভ অলিম্পিকৰ অলিম্পিক আৰম্ভ হ'ব অলিম্পিকৰ শুভাৰম্ভ অনুষ্ঠান আছে আৰু মই প্ৰথমে তেওঁৰ পিতৃৰ ফালে যাব বিচাৰিছোঁ কি ক'ব পুনৰবাৰ দ্বিতীয়বাৰৰ বাবে অলিম্পিক খেলাৰ সুযোগ পাইছে আপোনাৰ কন্যাই আজিৰ পৰা অলিম্পিকৰ যি মহাসমৰ আৰম্ভ হ'ব কি ক'ব এই মুহূৰ্তত পিতৃ হিচাপে প্ৰথমতে মই ভাৰতৰ হৈ যিসকল খেলুৱৈ পেৰিছ অলিম্পিকতো অংশগ্ৰহণ কৰিবলৈ গৈছে মই সকলোলৈকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ সকলোৱে যেন এই এইবাৰ পেৰিচ অলিম্পিকত ভাল এটা প্ৰদৰ্শন কৰি এটা পদক কঢ়িয়াই আনি দেশৰ কাৰণে গৌৰৱ কঢ়িয়াই আনিব পাৰে মই সকলোলৈকে প্ৰথম প্ৰথমে মই সেইখিনি শুভেচ্ছা জ্ঞাপন কৰিছোঁ যিহেতু ইতিমধ্যে পেৰিচত তেওঁ উপস্থিত হৈছেগৈ কথা পতা হৈছিল নে ছোৱালীৰ লগত কথা পতাটো হৈ থাকে আমি বিশেষকৈ তাইৰ লগত এই খেলৰ বিষয়ে তেনেধৰণে কথা পতা নহয় আৰু আমি ঘৰৰ যিখিনি সাধাৰণতে কথাখিনি হয় সেইখিনি কথাই পতা হয় আৰু আমিনো খেলৰ বিষয়ে কি কথা পাতিম তাই ইমানখিনি আগবাঢ়ি যোৱাৰ পাছত আমিতো ইমান অভিজ্ঞ নহয় যে খেলৰ বিষয়ে তাইক কিবা এটা দিহা পৰামৰ্শ দিম আমি এনেই সুধোঁ আৰু তোৰ গেম কেতিয়া আছে কেতিয়ালৈ যাবি এনেধৰণে কিছুমান কথাই পতা হয় আৰু হয় তথাপিও যিহেতু পিতৃ মাতৃৰ আশীৰ্বাদ এগৰাকী জীয়ৰীৰ বাবে যথেষ্ট প্ৰয়োজনীয় আশীৰ্বাদ দিবলৈ হওক বা তেওঁ মানসিকভাৱে উৎসাহ যোগাবলৈ নিশ্চয় আপুনি কিবাকিবি কোৱাৰ প্ৰয়োজন আছে বা ক'বলগীয়া হয় নিজৰ ছোৱালী হিচাপে এনেকুৱা নকৰিবি এনেকুৱা কৰিব যেতিয়া খেলৰ বিষয়ে নাজানিলেও তথাপিও এইখিনি কেনেকুৱা ধৰণৰ কথা বতৰা তাই বিশেষকে পতা হৈছিলে হয় সেইখিনিতো হয় আমি পিতৃ মৃত মাতৃ হিচাপে আমাৰ আশীৰ্বাদ শুভেচ্ছা সকলোখিনি তাৰ ওচৰত আছেই আৰু তথাপিও আমি এইটোৱেই কওঁ তই আজি টকিঅ' অলিম্পিকৰ পৰা এই সুদীৰ্ঘ যিমানকেইদিন তই প্ৰেক্টিচ কৰিলি বা ট্ৰেইনিঙত থাকিলি যিখিনি শিকিলি শিকাখিনি সম্পূৰ্ণ হাণ্ড্ৰেড পাৰ্চেণ্ট তাত প্ৰয়োগ কৰিবি আৰু ভাল খেলিলে নিশ্চয় ভাল ৰিজাল্ট পাবি যিহেতু টকিঅ' অলিম্পিকত তেওঁ ছিক্সটি নাইন কেজি শাখাত আৰু এইবাৰ তেওঁ প্ৰথমবাৰৰ বাবে ফিফটি ছেভেণ্টি ফাইভ কেজি শাখাত তেওঁ খেলিব যিহেতু কিছু ডি ডিফাৰেঞ্চ আছে কিছু শাখাটো পৰিৱৰ্তন কৰিছে কেনেকৈ প্ৰস্তুত কৰিছে তাই নিজকে হয় এইটো এটা তাইৰ কাৰণৰ চেলেঞ্জ কাৰণ যোৱাবাৰ অলিম্পিকত তাই ছিক্সটি নাইন কেটেগৰীত খেলিবলগীয়া হৈছিলে আৰু এইবাৰ ছেভেণ্টি ফাইভলৈ আহিছে খেলৰ মানে এনেকুৱা হয় আপোনাৰ ৱেইটটোতো বহুত নিৰ্ভৰ কৰে এতিয়া তাই সেইখিনি মেইনটেইন নিশ্চয় চাগৈ কৰিছে আৰু অকল তাই বুলিয়েই নহয় সিহঁতৰ যিখিনি ফেডাৰেচনৰ মানুহ কোচ টিম মেনেজাৰ যিখিনি মানুহ আছে তেওঁলোকে নিশ্চয় চাগে এই বিষয়ত অধ্যয়ন কৰিছে চাই চিতি তাইক আগবঢ়াই দিছে মই সেইটোৱে হওঁ একত্ৰিছ তাৰিখে বিয়লি খেল আছে প্ৰথমখন খেল আছে কিমান উৎসাহ হৈ গৈ আছে খেলখন চাবলৈ বা এইবাৰ খেল চাবলৈ যে আগতে খেল নাচায় আপুনি এইবাৰ খেল চোৱা হ'ব নাই নহয় নহয় খেলৰ বিষয়ে মই তেনেধৰণে তাইক একো নকওঁ মই এইটোৱে আপোনালোকক ক'ব পাৰিম যে ভালকৈ খেলিলে ভাল পাৰ্ফৰ্মেঞ্চ দেখুৱালে নিশ্চয় ৰিজাল্টটো ভাল হ'ব সেইটোৱে মই ক'ব পাৰিম আৰু নিশ্চয় ভাল পাৰফৰ্মেঞ্চ দিয়াই দেখুৱাব আৰু কিন্তু এই যে খেল যে আপুনি নাচাওঁ বুলি কৈছিলে আগতে এইবাৰ চাব নাই খেল খেলটো মই এতিয়াও নাচাওঁ আৰু নাচাওঁৱেই সেইটো খেলটো চোৱাৰ এটা মোৰ মানে মুডটো নাথাকে আৰু খেল চাব পৰা নহয় হয় তথাপিও কিমান আশাবাদী বাৰু যিহেতু ধৰক দ্বিতীয়বাৰ খেলিবলৈ সুযোগ পাইছে ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰিছে ডাঙৰ কৃতিত্ব চাওক তাই প্ৰথমবাৰ অলিম্পিক খেলিয়ে অসমৰ কাৰণে এটা ইতিহাস গঢ়ি আনিছে এ এশ পঁচিছ বছৰীয়া যিটো আমাৰ অলিম্পিকৰ ইতিহাসত তাই এটা মেডেল ইয়াত অন্তৰ্ভুক্ত কৰিছে যোৱা এই টকিঅ' অলিম্পিকত আৰু তাতকৈ ডাঙৰ কথা এইবাৰ তাই দ্বিতীয়বাৰৰ কাৰণে সুযোগ পাইছে আৰু সেইটোৱে আমাৰ কাৰণে যথেষ্ট তাই মেডেল আনক নানক বা কিবা কি হওক সেইটো বেলেগ কথা কিন্তু তাই যে দুবাৰ সুযোগ পাইছে সেইটো কাৰণে সেইটোৱে আমাৰ কাৰণে যথেষ্ট আমি পিতৃ মাতৃ হিচাপে সেইটোতে আমি বহুত গৌৰৱান্বিত নিশ্চিতভাৱে পিতৃ হিচাপে যিহেতু দ্বিতীয়বাৰ বাবে ভাৰতক প্ৰতিনিধিত্ব কৰি অলিম্পিক খেলিবলৈ সুযোগ পাইছে তেওঁ যথেষ্ট গৌৰান্নিত হৈছে আৰু আমিও আশা কৰিছোঁ যিহেতু আজিৰ পৰা পেৰিছ অলিম্পিক আৰম্ভ হৈছে আমিও আশা কৰিছোঁ যে অসমৰ পৰা গৈ ভাৰতৰ পৰা গৈ এইবাৰ অলিম্পিকতো পুনৰবাৰ লাভলীনা বুঢ়াঘোঁৱাই পদক জিকিবলৈ সক্ষম হ'ব অসমৰ নাম ভাৰতৰ নাম বিশ্বৰ বুকুত জিলি জিলিকাবলৈ সক্ষম হ'ব